আকাশীগঙ্গা নিষ্পাৰখোৱা আদৰ্শ গাঁৱৰ এটি পৰিয়ালৰ করুণ কাহিনী। সহায় বিচাৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ কাটৰ অনুৰোধ। নগাঁও জিলাৰ 90 নং যমুনামুখ বিধানসভা সমষ্টি তথা আকাশীগঙ্গা গাঁও পঞ্চায়তৰ অন্তৰ্গত নিষ্পাৰখোৱা আদৰ্শ গাঁৱৰ বুবদেৱ হীৰা আৰু মধুমাই হীৰাৰ পুত্ৰ অৰ্থাৎ দুই কন্যা সন্তানৰ পিতৃ ভাগ্যৰাম হীৰাৰ করুণ কাহিনীয়ে এতিয়া সকলোৰে চকু সেমেকাই তুলিছে। 4 মাহৰ পূৰ্বে হেৰুৱাইছিল দুয়োটা চকুৰ দৃষ্টিশক্তি। ঘৰখনত উপাৰ্জনৰ একমাত্ৰ কেন্দ্ৰবিন্দু আছিল ভাগ্যৰাম হীৰা। পূৰ্বে তামোলৰ ব্যৱসায় কৰি কোনোৰকমে ঘৰখন চলাই পোহপাল দি আছিল ভাগ্য হীৰাই। পিছে দুয়োটা চকু বিকল হৈ পৰাত ঘৰতেই আবদ্ধ হৈ পৰিছে ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী। মোৰ নাম শ্ৰী বুদ্ধদেৱ হীৰা, গাঁও নিষ্পাৰখোৱা, যমুনামুখ সমষ্টি। আমি দুইজন বুঢ়া বুঢ়ীৰ একমাত্ৰ সন্তান শ্ৰী ভাগ্যৰাম হীৰা। আজি 4 মাহ আগতে অকস্মাত অন্ধ হৈ গ'ল। কোনোমতে ক্ষুদ্ৰ তামোল ব্যৱসায় এটা কৰি পৰিয়ালটো চলাই আছিলে। তাৰপৰাও এতিয়া বঞ্চিত। চিকিৎসাৰ কাৰণে মেঘালয় নেপাল যোৱা হৈছিলে। নেপালৰ পৰা ঘূৰি আহি বৰ্তমান নগাঁৱতে চিকিৎসা চলি আছে, হ'লেও আৰোগ্য দেখা দিয়া নাই। গতিকে আমাৰ দয়ালু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই কাটৰ অনুৰোধ জনাইছোঁ। আপুনি এজন দয়াশীল মানুহ, আপুনি এনেধৰণে বহুতকো সহায় সহানুভূতি কৰিছে। গতিকে আমাৰ এই পৰিয়ালটিকো যাতে আপুনি দৃষ্টি কৰে, দৃষ্টি কৰিলে আমি নিশ্চয় আপোনাৰ জৰিয়তে সুখী হ'ম আৰু আপুনি আমাৰ প্ৰাসুদীৰ্ঘ এটা আশীৰ্বাদ পাব। আমাৰ 90 নং যমুনামুখ সমষ্টিৰ বিধায়কলৈ মই কাঠৰ অনুৰোধ জনাইছোঁ। তেখেতে যদি এতিয়ালৈকে গম পোৱা নাই, মই সংবাদ মাধ্যমৰ জৰিয়তে জনাব বিচাৰিছোঁ বিধায়ক মহোদয়ে যাতে আমাক বৰ্তমান ভাগ্য হীৰাৰ চিকিৎসা চলি আছে যদিও সম্পূৰ্ণৰূপে ঠিক হোৱা নাই 39 বছৰীয়া ভাগ্য হীৰা। ঘৰখনৰ আৰ্থিক দুৰৱস্থাৰ বাবে উন্নতমানৰ চিকিৎসা লাভ কৰা নাই ভাগ্য হীৰাই। উপায়ন্ত হৈ এতিয়া সহায় বিচাৰিছে চৰকাৰৰ। আপুনি যাতে অলপ কাটৰ অনুৰোধ কৰে। মোৰ আজি 4 মাহৰ পৰা চকুটো বেয়া হৈ গ'ল অকস্মাত, আৰু ঘৰত মা দেউতা আৰু ছোৱালী দুজনী সৰু সৰু হৈ আছে। এতিয়া অৱস্থাটো বেয়া হৈ গ'ল। মই চিকিৎসা কৰি আছিলোঁ, বৰ্তমান ভাল পোৱা নাই। বৰ্তমানো চিকিৎসা চলি আছে। ক'ত ক'ত চিকিৎসা কৰিছিল আপুনি? ফাৰ্ষ্ট নেপাল গৈছিলোঁ। হয়, নেপালৰ পৰা আহি নগাঁও গৈছোঁ। এতিয়া নগাঁও কৰি মানে মোৰ পইচা পাই নাই, অৱস্থা বেয়া হৈছে। আপুনি চাৰ্জ এপাক যদি চাই আৰু ভাল পাওঁ, নহ'লে পৰিয়ালটো আৰু বিষাই মৰি যাব লাগিব। চা উপায় নাই, এনেকুৱা অৱস্থা, পানী সাৰ নচোৱা অৱস্থা হৈছে, এনেকুৱা অৱস্থা হৈ গ'ল। আপুনি যাতে চাই আৰু আনহাতে কোনো দয়াবান তথা সদাশয় ব্যক্তিয়ে যদি দুৰ্ভগীয়া ভাগ্যৰাম হীৰাক দৃষ্টিশক্তি ঘূৰাই পোৱাত উন্নতমানৰ চিকিৎসা কৰাত কিছু সহায় কৰিব বিচাৰে, তেনেহ'লে বেংক একাউণ্টৰ যোগেদি কিছু আৰ্থিক সহায় কৰিব পাৰে। লগতে অনলাইন যোগেও প্ৰেৰণ কৰিব পাৰে আৰ্থিক সাহায্য। মোবাইল নম্বৰ 7635926597, একাউণ্ট নম্বৰ 7436010173370, IFSC কোড PUNBORRBAGB, বেংক অসম গ্ৰামীণ বিকাশ বেংক, বেংকৰ শাখা পাৰখোৱা। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ আকাশীগংগা।